হাই গুড মৰ্ণিং অকল ৱেলকাম জনাইছোঁ এলিমিনেশ্যন ইউটিউব চেনেললৈ মই ফকাচ গ্ৰুপ বন্ধু বান্ধৱ অকল মই আজি আৰু এটা নতুন টপিক লৈ আপোনাৰ লগত সন্মুখত আহিছোঁ। আজি টপিকটো অত্যন্ত গুৰুত্বপূৰ্ণ, বিশেষকৈ যিবোৰ বন্ধু বান্ধৱসকল ঘৰত সৰু ল'ৰা ছোৱালী আছে সেইবোৰ বন্ধু বান্ধৱসকলক অত্যন্ত গুৰুত্বপূৰ্ণ হয়। বন্ধু বান্ধৱসকল, আজিৰ টপিকটো হ'ল ফেন্সিটা প্লাছ ছাছপেনশ্যন বা চিৰাপ। ফেন্সিটা প্লাছ চিৰাপ কি কি বেমাৰ হয় আমি ল'ৰা ছোৱালীক দিব পাৰোঁ বা ডক্টৰবিলাকে প্ৰেছক্ৰিপশ্যন কৰে বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ ছাইড ইফেক্ট কি বা কি কি কম্পজিশ্যনে বনোৱা হৈছে, কিমান দামত আমি পাওঁ, সকলো তথ্য জানিবলৈ আমি চেষ্টা কৰিম। বন্ধু বান্ধৱীসকল, ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'খন নতুন নতুন চাই আছে, মোৰ চেনেলখন নতুন নতুন চাই আছে, নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বেল আইকন টিপিবলৈ নাপাহৰিব। কিন্তু নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব, নতুন নতুন মেডিচিনৰ বিষয়ে, ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনিকৈ মই ভিডিঅ'খন আৰম্ভ কৰিব লৈছোঁ। বন্ধু বান্ধৱীসকল, ফেন্সিটা প্লাছ ছাছপেনশ্যন প্ৰথমজন কোনটো কোম্পানী বনাইছে, এইটো এটা ভাল কোম্পানী হৈছে, এইটো হ'ল এলকেম লেবৰেটৰিজ লিমিটেড। এলকেম এটা ভাল কোম্পানী, পুৰণা কোম্পানী আৰু ইয়াৰ বহুতো মেডিচিন মাৰ্কেটত আছে আৰু প্ৰায়বোৰ মেডিচিনৰ ৰেজাল্ট অত্যন্ত ভাল হয়। গতিকে অত্যন্ত ভাল ৰেজাল্ট হয় এই চিৰাপটোত। এতিয়া আমি জানিম কি কি কম্পজিশ্যনে বনোৱা হৈছে। বন্ধু বান্ধৱী, দুটা কম্পজিশ্যন দিয়া আছে, ইয়াতে দিয়া আছে আইবুপ্ৰফেন 100 mg আৰু প্ৰাচিটামল দিয়া আছে 160.5 mg। অৰ্থাৎ এই দুটা কম্পজিশ্যন দি হ'লে এই চিৰাপটো বনোৱা হৈছে। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই ফেন্সিটা প্লাছ ছাছপেনশ্যন বা চিৰাপ কি কি বেমাৰ হ'লে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আমি দিব পাৰোঁ। এইটো যিটো আইবুপ্ৰফেন আৰু প্ৰেচিটামল আছে, গতিকে এই চিৰাপটো বিশেষকৈ যিবোৰ ল'ৰা ছোৱালী জ্বৰ হৈ আছে, জ্বৰৰ গাটো বিষ অনুভৱ হৈ আছে বা মূৰটো বিষাই আছে বা ক'ৰবাত কাটি গৈছে, কাটি যোৱাৰ ফলত সেই ঠাইখিনি অত্যন্ত বিষ অনুভৱ হৈ আছে বা লগতে যিকোনো ঠাইত ক'ৰবাত দুখ পাইছে, সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত বিশেষকৈ দেখা যায় ক'ৰবাৰ পৰা পৰি গ'ল বা ক'ৰবাত ফ্ৰেকচাৰ হৈ গ'ল, ক'ৰবাত ফুলি গ'ল বা ক'ৰবাত লাগি দুখ পালে, এই ক্ষেত্ৰত এই আইবুপ্ৰফেন বা প্ৰাচিটামল চিৰাপটো দিয়া হয় বা ফেন্সিটা প্লাছ চিৰাপটো দিয়া হয়। এই চিৰাপটো যিকোনো ধৰণৰ বিষ, জ্বৰ বা যিকোনো ধৰণৰ ইনফেকশ্যন হ'লে, ইনফেকশ্যনৰ মাজত জ্বৰ হৈ থাকিলে, কাঠো বিষ অনুভৱ হ'লে বা ক'ৰবাত দুখ পালে বা ক'ৰবাত কাটি গ'লে বা যিকোনো ঘৰত সৰু ল'ৰা ছোৱালী যিকোনো ঠাইত দুখ বিষ বা ক'ৰবাত দুখ পালে এই চিৰাপটো আপোনালোকে দিব পাৰে বা জ্বৰৰ মাজত দিব পাৰে। বা কিছুমান ল'ৰা ছোৱালী দেখে কেভিটিছৰ প্ৰব্লেম হয়, কেভিটিছৰ প্ৰব্লেম হ'লে দাঁতত দাঁতবিলাক গুৰিবিলাক বা দাঁতত অত্যন্ত বিষ অনুভৱ হয়, ল'ৰা ছোৱালী কান্দি থাকে, এই ক্ষেত্ৰত আপুনি এই ফেন্সিটা প্লাছ চিৰাপটো আপোনালোকে দিব পাৰে। এই চিৰাপটো খালে দাঁতৰ বিষটো আপুনি ভাল পাব বা শৰীৰ যিকোনো ধৰণৰ ভাৱ দুখটো বা বিষ অনুভৱ নহয়। কোনোবাসকল সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এই চিৰাপটো দিয়াৰ লগতে ইয়াৰ লগত বেমাৰ হিচাপে বেমাৰ অনুযায়ী ইয়াৰ লগত এণ্টিবায়'টিকটো দিলে আৰু বেছি ভাল। এণ্টিবায়'টিকটো নিশ্চয় ডক্টৰে দিব বা যদি আপোনাৰ নৰ্মেল কিবা দুখ পাইছে তেনেহ'লে এই চিৰাপটো আপোনালোকে দিলে হৈ যাব। কোনোবাসকল এই চিৰাপটো ফেন্সিটা প্লাছ চিৰাপটো অত্যন্ত ভাল ৰেজাল্ট হয় যদি আপোনালোকৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত, আপোনালোকৰ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত এইবোৰ প্ৰব্লেম পাই আছে, তেনেহ'লে নিশ্চয় আপোনালোকে এই ফেন্সিটা প্লাছ চিৰাপটো ল'ব পাৰে। লোৱাৰ আগত এবাৰ ডক্টৰৰ পৰামৰ্শ নিশ্চয় ল'ব, ডক্টৰৰ পৰামৰ্শ লৈ ডক্টৰ যি অনুপাতে খাবলৈ দিয়ে সেই অনুপাতে খাব লাগিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি তথাপিও কিমান পৰিমাণে আমি খাব পাৰোঁ আমি এটা কৈ দিছোঁ। ইয়াতে সৰু ল'ৰা ছোৱালীৰ যিটো ওজনৰ ওপৰত ডিপেণ্ড কৰি বা বয়সৰ অনুপাতে এইটো দিয়া ড'জটো দিয়া হয়। তাৰ মাজত বিশেষকৈ 1 বছৰৰ পৰা 3 বছৰলৈকে 2.5 mL পৰা 5 mL দিনত 2 বাৰৰ পৰা 3 বাৰ দিব পাৰে আৰু 3 বছৰৰ ওপৰত ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 mL পৰা 7.5 mL দিনত 3 বাৰ দিব পাৰে খোৱাৰ পিছত, অৰ্থাৎ দিনত 3 বাৰ দিব পাৰে। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই চিৰাপটো বা এই ছাছপেনশ্যনটো কিবা ছাইড ইফেক্ট আছে নেকি, এই চিৰাপটো বা ছাছপেনশ্যনৰ এনেকুৱা ধৰণৰ ছাইড ইফেক্ট বা প্ৰব্লেম কোনো অসুবিধা দেখা নাযায়। কিন্তু তথাপি যদি খোৱাৰ ফলত আপোনাৰ সৰু ল'ৰা ছোৱালীৰ গাত অত্যন্ত এলাৰ্জেটিক কিবা প্ৰব্লেম দেখা পায় বা খোৱাৰ লগে লগে পেটটো বিষ অনুভৱ হয় বা ডিচেণ্ট্ৰি হৈ যায়, এনেকুৱা যদি প্ৰব্লেম দেখা পায় তেনেহ'লে খোৱাটো বন্ধ কৰি দিব, বন্ধ কৰি দি ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে কণ্টিনিউ কৰিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই ফেন্সিটা প্লাছ চিৰাপটো আমি কিমান দামত পাওঁ। বন্ধু বান্ধৱীসকল, এইটো 60 mL আছে, অৰ্থাৎ 60 mL আহিব, 60 mL চিৰাপৰ দাম হ'ব 39.60 পইচা, অৰ্থাৎ 39.60 টকা 40 পইচাত আপুনি পাব, অৰ্থাৎ 40 টকাত আমি মাৰ্কেটত এভেইলেবল পাব।
অনলাইন অফলাইন দূরত্ব মার্কেটে এভেলেবল আছে, যার যেনেকা সুবিধা আপনাদের লোক পড়ে বন্ধুবান্ধীসকল। ফেন্সিটা প্লাস সাসপেনশন বা সিরাপর বিষয়ে আমি আজি রিভিউ করলো, ইয়ার বিষয়ে আমি জানিলো, ইয়ার বিষয়ে যদি আর কিনা জানবলগী আছে নিশ্চয় আপনাদের কমেন্টস করবো, লাইক আর সাবস্ক্রাইব করবলে নাপরিব। এইখানে মানে আজি ভিডিও কনেক্ট করেছো, থ্যাংক ইউ, ধন্যবাদ।